সুবিধাবাদী নেতা নেত্রীসকলে দল ত্যাগ করেছে, তেখেতর স্বার্থ কবাত নয় কবাত লুকাই আছে। শাম কা ভুলা ঘর লোট আয়ে তো সে ভুলা নেই কেতে অমিত শাহ ডাঙরিয়ায় কইছিলে যে এইটো এটা জুমলা হয়, কংগ্রেস দলক কিমান সবল করিব পারো সেইটো মোর দায়িত্ব। নমস্কার, মোৰ বিশেষ অনুষ্ঠান বাৰ্তালাপৰ আন এটা খণ্ডলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি মোৰ অতিথি হিচাপে আছে নিখিল ভাৰত মহিলা কংগ্ৰেছৰ সম্পাদিকা জুৰি শৰ্মা বৰদলৈ বাইদেউ। বাইদেউ নমস্কাৰ, পাতনি নেমেলি পুনতে কথা পাতোঁ। আমি কংগ্ৰেছৰ শেহতীয়া যিখিনি পৰিক্ৰমা সেই তালৈ যদি যাওঁ, আমি তিৱা নিৰ্বাচন চাম, বিটিআৰ নিৰ্বাচন চাম, বিটিচি বুলি কৈছোঁ, বিটিচি নিৰ্বাচন চাম, আৰু শেহতীয়াকৈ আপোনালোকৰ কংগ্ৰেছৰ যিবিলাক জ্যেষ্ঠ নেতা নেত্ৰী ওলাই যোৱাৰ কিছুমান পৰিক্ৰমা আমি দেখিবলৈ পাইছোঁ। এই সন্দৰ্ভত আপোনাৰ এক সামগ্ৰিক মন্তব্য যদি জানিব পাৰোঁ বাইদেউ। মই ক'ৰ পৰা আৰম্ভ কৰোঁ? হয়, আপোনালোকে আপুনি উঠোৱা গোটেইকেইটা প্ৰশ্নৰ উত্তৰ এটাই যে কংগ্ৰেছৰ ক'ৰবাত নহয় ক'ৰবাত ঠিক আমাৰ ভুল হৈছিল, কিন্তু ভুলবোৰ শুধৰাবলৈ আমি যথেষ্ট চেষ্টা চলাই আছোঁ। এই পাঁচ বছৰ 2016ৰ পৰা এতিয়ালৈকে আমি যথেষ্টখিনি চেষ্টা কৰিছোঁ কংগ্ৰেছ দল হিচাপে। আমাৰ নেতৃত্বই গোটেইখিনি চেষ্টা নকৰা নহয়, বহুত বেছি হাৰ্ডৱৰ্ক কৰিছে। কিন্তু এটা কথা আপোনালোকক ক'ব লাগিব যে যেতিয়া 15 বছৰৰ শাসনকাল থাকে এটা চৰকাৰৰ, সেই চৰকাৰৰ কৰ্মীবিলাক বহু বস্তুত মানে এটা অভ্যাসত তেওঁলোকক পৰিণত হয় যে পাই যাম, এইটো কৰি দিব চৰকাৰ আছে। হঠাতে যেতিয়া চৰকাৰখন নোহোৱা হৈ গ'ল, হতাশ হৈছে, হতাশ হৈছিল। আৰু বিশেষকৈ 2016ত যেতিয়া আমি ৰাজনৈতিকভাৱে যেতিয়া আমি নিৰ্বাচনত নামিছিলোঁ, আমি কৰ্মীসকলৰ হতাশ হোৱাটো বেছিকৈ দেখা পাইছিলোঁ। কিন্তু লাহে লাহে ৰাজনীতি এনেকুৱা এটা বস্তু নহয় যোনটো একেদিনে আপুনি এটা সংগঠনক শক্তিশালী কৰিব নোৱাৰে। ক্ৰমান্বয়ে আমাৰ সংগঠন শক্তিশালী হৈ আহিছে, আকৌ মানুহৰ মনোবলবোৰ বাঢ়ি আহিছে। এতিয়া প্ৰথম আপোনাৰ এটা প্ৰশ্ন বিটিআৰৰ কথা ক'লে, বিটিচি ইলেকশ্যনৰ কথা। বিটিচি ইলেকশ্যনত আমাৰ, মই খোলাকৈ কথাটো ক'ব বিচাৰোঁ যে বিটিচি ইলেকশ্যনত আমাৰ এইবাৰ বুলি নহয়, আগতেও আমি আমাৰ কংগ্ৰেছ হিচাপে তাতে আমাৰ দুৰ্গ নাই, এতিয়া নাই। 2010ৰ পৰা আমি যেতিয়া হাগ্ৰামা মহিলাৰী পিপিএফৰ লগত আমাৰ এটা বুজা পৰা হ'ল আৰু যেতিয়াৰ পৰা স্বাক্ষৰো হ'ল, তেতিয়াৰ পৰা তেখেতসকলক যেন আমি ৰাজনীতি বিটিআৰত তেখেতসকলে কৰিছে আমাৰ লগত আছে, মানে আমাৰ কংগ্ৰেছ চৰকাৰৰ লগত আছে। সেইকাৰণে তাতে আমি ক'ৰবাত নহয় ক'ৰবাত সংগঠন মজবুত কৰি তোলাত আমাৰ আছিল, যথেষ্ট মানুহ আছে, কৰ্মী এতিয়াও আছে। কৰ্মীবোৰে কিন্তু যিখিনি কাম কৰি আছে, সংগঠন হিচাপে কৰি আছে যদিও, তাতে ক'ৰবাত নহয় ক'ৰবাত সংগঠন দুৰ্বল হৈ আহিছে। যিটো কথা মই উদাহৰণ হিচাপে ক'ম, আমি যদি মিত্ৰজোঁটত ক'ৰবাত যদি আমি যেনেকৈ নিৰ্বাচন খেলোঁ, UPA কওক, বিহাৰে কওক, যেতিয়া আমি মিত্ৰজোঁটত ক'ৰবাত আমি কাম কৰোঁ, তেতিয়া মিত্ৰজোঁট হ'লে সেই দলটোৰ যোনটো মেজৰিটি যোনে পায় তেওঁলোকৰ তুলনাত কিন্তু যিকোনো যোনজনে মিত্ৰতা কৰে তেখেতসকলৰ তাতে সংগঠন কমজোৰ হৈ যায়। ঠিক সেইটো আমাৰ কংগ্ৰেছৰ ক্ষেত্ৰতো হৈছিল বিটিআৰত, আৰু তাৰ বাবে আমি ফলাফলটো এইবাৰো দেখা পাইছোঁ। এইবাৰ হ'লেও আমি যথেষ্ট চেষ্টা কৰিছোঁ, আৰু এইবাৰ আমাৰ চৰকাৰ নাই যদিও আমি এইবিলাক লোকেল অট'নমাছ কাউঞ্চিলবিলাকৰ ইলেকশ্যনটো সদায় চৰকাৰৰ পক্ষে ভোট কৰে ৰাইজে, সেইকাৰণে দেখা যায় তাতে আমাৰ চৰকাৰৰ যিহেতু বিজেপিৰ আছে, বিজেপিৰ ফলীয়া হৈছে। তিৱা নিৰ্বাচনৰ কথা সেইকাৰণে মই ক'ব নালাগে, আপুনি বুজিয়ে পালে, মোৰ একাষৰ শব্দতে বুজি পালে যে তিৱা ইলেকশ্যনত চৰকাৰৰ পক্ষে মতদান হৈছে। সেইকাৰণে আমি তাতে ক'ৰবাত নহয় ক'ৰবাত বিফল হৈছোঁ। কিন্তু তথাপিতো আপোনালোকে যদি ভোট পাৰ্চেণ্টেজ হিচাপে যদি চাবলৈ যায়, কংগ্ৰেছৰ ভোট পাৰ্চেণ্টেজ কমা নাই। প্ৰত্যেকটা সমষ্টিত কংগ্ৰেছৰ ভোট পাৰ্চেণ্টেজ ষ্টেবল আছে, ক'ৰবাত বাঢ়িছে, কমা নাই। 2016ৰ পৰা আমি যদি 2019ৰ নিৰ্বাচনলৈকে চাওঁ, তেতিয়াও আমি দেখা পাওঁ কংগ্ৰেছৰ ভোটৰ মতদান যোনটো আছে সেয়াৰ পাৰ্চেণ্টেজটো বাঢ়িছেহে, কমা নাই। সেইটো ক'ৰবাত নহয় ক'ৰবাত আমি সফল হৈছোঁ মানুহৰ মাজত যাবলৈ। আমাৰ যিখিনি ভুল নিৰ্বাচনে যেতিয়া
আমাক রাইজে ভোট দিয়া নাই বা রাইজে পরিবর্তন বিচাৰিছিল বেলেগ এখন সরকার আইছিল তো হেইটোই বুঝাই কৰবাত আমি ভুল কৰিছিল আর সেই ভুলটো খুধৰাবলে আমি চেষ্টা কৰি আছো আর সেই ভুলটো আমি খুধৰাবলে বহুত ক্ষেত্ৰত আমি সফল হৈছো সফল হোৱা নাই আর এই কারণে আমার ভোটৰ পার্সেন্টেজটো বাঢ়ি গৈছে বুঝিছো তাৰপিছত আপুনি এটা প্ৰশ্ন খুদিলে যে আমার দলৰ পৰা মানুহবোৰ আতৰি গৈছে আতৰি গৈছে চাওক আমার দল হৈছে 170 বছৰ পুৰণা 180 বছৰ পুৰণা দল ঠিক প্ৰায় 200 বছৰে চুব গৈছে ঠিক এইটো এটা মহাসাগৰ ঠিক মহাসাগৰত যেতিয়া বহুত জোৱাৰ আহে জোৱাৰ যায় জোৱাৰৰ লগত বহুতখিনি বালি তাৰপিছতে সৰু সৰু জীৱজন্তু আঁতৰি যায় ঠিক আৰু বহু জীৱজন্তু আহি পাৰে আমাৰ এই যেতিয়া আমাৰ চৰকাৰখন নাহিলে 2016 কিছু সুবিধাবাদী নেতা বুলি কম মই বুঝিছো শব্দটো কলে কিছুমান হয়তো আঘাতো পাব তার কারণে মই ক্ষমা প্রার্থী কিন্তু সুবিধাবাদী নেতা নেত্রীসকলে দল ত্যাগ করেছে বুঝিছো কিন্তু দলের প্রতি যার নিষ্ঠা আছে দলের প্রতি যার মরম আছে আর যুনে রাজনীতি করিম বলি মানুষের সেবা করিম বলি একটা দল করে ঠিক সেই দলের কর্মীয়ে কিন্তু আতরি না যায় ঠিক আপনাদেরকে একটা বস্তু লক্ষ্য করব যে CPI CPM-ৰ ৰাজত্ব চাগে বহু বছৰৰ পৰা আমি দেখা নাই বুজিছো কিন্তু তেখেতসকলৰ কেডাৰ আছে আছে ঠিক তেনেকে আমিও ভাবো কংগ্ৰেছৰ যিখিনি নিষ্ঠাবান কৰ্মী তেওঁলোকে কংগ্ৰেছৰ লগতেই আছে আৰু লগতেই থাকিব আৰু তেওঁলোক আঁতৰি যোৱা নাই ওকে আপুনি কংগ্ৰেছ কৰ্মীৰ কথা কওঁতে মই উনুকিয়া দিব বিচাৰিছোঁ এটা কথা আজি মই কথা পাতিছিলোঁ আপোনালোকৰ গোলাঘাটৰ কিছুসংখ্যক কংগ্ৰেছ কৰ্মীৰ সৈতে তেখেতসকলৰ নেত্ৰী অজন্তা নেওগ আঁতৰি যাবলৈ বিচাৰিছে হয়তো 26 তাৰিখে তেওঁ আনুষ্ঠানিকভাৱে দল ত্যাগ কৰিব আৰু তেওঁৰ লগতে প্ৰায় কংগ্ৰেছৰ 80% কৰ্মী একেলগে তেওঁৰ লগতে দল ত্যাগ কৰিব বুলি নিজ মুখে তেওঁলোকে কৈছে আপোনাৰ এই কথাখিনি অলপ স্পষ্টীকৰণ বিচাৰিছোঁ এইটোত ক'বলগীয়া মোৰ এটা কথাই আছে যে দুৰ্ভাগ্য আমাৰ কাৰণে অজন্তা নেওগ ডাঙৰীয়ানী আমাৰ খুব ভাল কৰ্মী আছিলে ভাল নেত্ৰী আছিলে বা আছিলে শব্দটো মই এতিয়াও পোৱা নাই যিহেতু 26 তাৰিখ এতিয়ালৈ অহা নাই তেখেতে যোগদান কৰা নাই মই এতিয়াও এটা কথাই ক'ম যে তেখেত কংগ্ৰেছ এৰি যোৱাৰ কাৰণ আমি চিন্তা কৰিব লাগিব তেখেতে বিজেপিত আকৌ এবাৰ ক'লোঁ যদি বাইদেউ এইটো কাম কৰে ক'ৰবাত নহয় ক'ৰবাত তেখেতৰ স্বাৰ্থ ক'ৰবাত নহয় ক'ৰবাত লুকাই আছে স্বাৰ্থটো বেলেগ স্বাৰ্থ নহ'ব পাৰে হয়তো আকৌ এবাৰ তেখেতে জিকি আহিব নোৱাৰিম বুলি ভাবিছে তেখেতৰ কংগ্ৰেছত থাকি এটা এণ্টি ইনকামবেন্সি হৈছে তেনেধৰণৰ নিশ্চয় কিবা এটা হ'ব আৰু এটা কথা যে কংগ্ৰেছ ত্যাগ কৰি তেখেতে বেলেগ দললৈ আহিলে তেখেতৰ এণ্টি ইনকামবেন্সি নোহোৱা হৈ যায় এইটো কথা মই নাপাওঁ সেইটো এটা প্ৰাৰ্থী হিচাপে এজন কেণ্ডিডেট হিচাপে বা এজন বিধায়িকা হিচাপে এগৰাকী বিধায়িকা হিচাপে সেই এণ্টি ইনকামবেন্সিটো থাকে কিন্তু হয় আপুনি কলে যে বহুত মানুহে পদত্যাগ কৰিম বুলি কৈছে আমি চাওঁ 26 তাৰিখলৈকে সময় আছে আমাৰ নিশ্চয় শীৰ্ষ নেতৃত্বই তেখেতসকলৰ লগত আলোচনা কৰিব কিন্তু ইয়াতে আৰু এটা কথা ক'বলগীয়া আছে ধৰক আজি মই এটা দলৰ লগত আছোঁ মোৰ লগত বহুত কৰ্মী আছে কংগ্ৰেছৰ যোনবিলাক মোৰ লগত যোগাযোগত থাকে মই এটা এখন ফ্লেগ ধৰি আছোঁ অতদিনে মোৰ লগত এটা ব্যক্তিগত এটা সম্বন্ধ হয়তো উঠে সেই ব্যক্তিগত আবেগত কিছু মানুহ ওলাই যাব পাৰে ঠিকে কিন্তু আকৌ যে তেওঁলোক উভতি আহে সেইটো এই 5 বছৰত আমি প্ৰমাণ পাইছোঁ ঠিকে আমাৰ দলৰ মানুহ দলৰ কৰ্মী ডাঙৰ ডাঙৰ জ্যেষ্ঠ নেতাৰ লগত ওলাই গৈছিলে কিন্তু আকৌ উভতি আমাৰ ওচৰলৈ আহিছে সেইকাৰণে কেতিয়াবা আমি ভাবোঁ যে মানে কয় এটা হিন্দীত কথা আছে নে শাম কা ভুলা ঘৰ লোট আয়ে তো ভুলা নেকি কেতে আমি আদৰি লম আমাৰ আদৰ্শই হৈছে আমাৰ মানুহক আদৰি লোৱা আমাৰ সমাজখনক এক এটা মই সদায় কৈ আহোঁ আমাৰ কংগ্ৰেছৰ আদৰ্শৰ ভিতৰত এটা ডাঙৰ আদৰ্শ আছে এইটো হৈছে আমাৰ এটা যোনটো মৰমৰ এনাজৰিৰে বান্ধি ৰখা সেই আদৰ আমাৰ সেই মৰমেৰে মানুহখিনি আকৌ বুজি পাব আকৌ উভতি আহিব আৰু যদি যায় আৰু নোযোৱাখিনিতো আমাৰ লগত থাকিব আৰু তেওঁলোক আমাৰ নিষ্ঠাবান আৰু আমাৰ বেয়া দিনত থকা কৰ্মীখিনিহে আচল কৰ্মী বুজিছো এইটো এটা কথা মানে আপুনি কংগ্ৰেছৰ এটা বেয়া দিন চলি আছে বুলি ক'ব খুজিছে চাওক মই আগতেই ক'লোঁ 2016 যেতিয়া 15 বছৰৰ শাসনকালত যেতিয়া আমি পৰাজিত হ'লোঁ
তেতিয়া হতাশ হৈছিল কর্মীসকল আৰু হেতু বেয়া দিনত বুলি বেয়া দিন বুলি বুজি পাইছো আজিৰ দিনত আমি বেয়া দিন বুলি কব নোৱাৰো বুজি পাইছো আজি আমাৰ পাঁচটা বছৰে যিখিনি এটা চাৰে চাৰি বছৰ গল ধৰক চাৰে চাৰি বছৰে যিখিনি আমাৰ কাম আমি তৃণমূলত কৰি আহিছো আৰু আমাৰ এটা কথা যে যিখিনি ৰাইজে বুজি পাইছে যে তৰুণ গগৈৰ চৰকাৰত আইমনি আঁচনি মামনি আঁচনি নৌবৌ আঁচনি কল্পতৰু বুলি আঁচনি কিমান এই যে সৰু সৰু আঁচনি যিবিলাক বিজেপি চৰকাৰে যিবোৰে জাৰত কপি থকা জাৰ মানে হাড় কপোৱা ঠাণ্ডাত কম্বল বিতৰণ কৰিছিল সেইবোৰ এনেকুৱা এটা আঁচনি আছিল যিটো ডাইৰেক্ট বেনিফিচিয়াৰী আছিল যিটো ডাইৰেক্টলি আমাৰ পাব্লিকে পাইছিল মামনি আঁচনি ডাইৰেক্ট মহিলা গৰাকীয়ে পাইছিল ৰন্ধন আঁচনি তাৰে তুলনাত বিজেপি এটা খালি মানে শব্দ এটা নিজেই আমাৰ শ্ৰদ্ধেয় আমাৰ মিনিষ্টাৰ অমিত শাহ ডাঙৰীয়াই কৈছিলে কিছুমান আমি জুমলা কৰোঁ এটা জুমলা শব্দ যেতিয়া আমি সুধিছিলোঁ যে 15 লাখ টকাটো ক'ত যে আটাইবোৰ ব্লেক মানি বাহিৰৰ পৰা আহিব 15 লাখকৈ টকা চবৰে একাউণ্টত যাব মোৰ একাউণ্টতো আহিব বুলি মই আশা কৰিছিলোঁ যদিও মই কংগ্ৰেছী যিহেতু ব্লেক মানি আহিব আমাৰ তাতো আহিব বুলি ভাবিছিলোঁ কিন্তু তেতিয়া এটা ইণ্টাৰভিউত অমিত শাহ ডাঙৰীয়াই কৈছিলে যে এইটো এটা জুমলা হয় তেখেতসকলৰ মুখেৰে যেতিয়া জুমলা বুলি ওলাইছে তাৰমানে তেখেতসকলে মিছা কথা কয় বুজি পাইছো তেখেতসকলৰ নেচাৰত আছে তেখেতসকলৰ স্বভাৱত আছে মিছা কথা কয় আগবাঢ়ি যোৱা যোনটো মই ভাবোঁ যে কংগ্ৰেছৰ আদৰ্শত সেইটো নাই আৰু আমি অন্তত মিছা কথাখিনি ৰাইজৰ মাজলৈ নিবলৈ সক্ষম হৈছোঁ ক্ষেত্ৰত সেইকাৰণে কংগ্ৰেছৰ পিনে মানুহ বহুত আকোৱালি মানে মানুহৰ এটা আকৰ্ষণো আহিছে আকৰ্ষিত হৈছে ৰাইজ আৰু আমি নিৰ্বাচন হিচাপে যদি চাব যাওঁ 2021ত আমাৰ সেই যে কল্যাণকাৰী আঁচনিবোৰ মানুহৰ মানে আগত যেতিয়া আমি প্ৰস্তুত কৰিম নিশ্চয় মানুহখিনিয়ে অলপ হ'লেও বিবেচনা কৰিব যে পৰিৱৰ্তনটো যি বিচাৰিছিল পৰিৱৰ্তন নিশ্চয় হৈছে কিন্তু ভালৰ দিশে নহয় বেয়া বিপৰীত দিশেহে পৰিৱৰ্তন বাইদেউ আপোনাৰ কথাৰ এটা আঁত ধৰি পেলাই কওঁ আপুনি যেতিয়া ক'লে যে কংগ্ৰেছৰ ভোট শ্বেয়াৰ কমা নাই যদি 2016 চনৰ নিৰ্বাচনলৈ চাওঁ তেতিয়াও বিজেপিতকৈ কিন্তু কংগ্ৰেছৰ ভোট শ্বেয়াৰ বেছি আছিল তাৰপিছতো কিন্তু নিৰ্বাচন মানে ৰাজনীতিটো ক্ষমতাই শেষ কথা এইটো স্বীকাৰ কৰিবই লাগিব সেই অংকত ক'ৰবাত খেলি মেলি হৈ গ'ল নেকি যাৰ কাৰণে ভোট শ্বেয়াৰ বেছি থকা স্বত্বেও আসন বেছিকৈ নাপালোঁ আমি চাওক এটা ৰাজনৈতিকভাৱে মই দুটা কথা ক'ব লাগিব আগতে কংগ্ৰেছ বিজেপি এ জি পি ট্ৰাইংগুলাৰ ফাইট ঠিকে এ জি পি যিহেতু বিজেপিৰ লগত মিত্ৰজোঁটত গুচি গ'ল সেই মিত্ৰজোঁটৰ এটা যে তেওঁলোকৰ মানে বিজেপিৰো এটা ভোট বেংক আছে এ জি পিৰো এটা ভোট বেংক আছে প্ৰত্যেকটা সমষ্টিতে আছে সেই ভোট বেংকটোক প্লাছ কৰি পেলাইহে তেওঁলোকে ক'ৰবাত মহাগঠবন্ধনৰ ইকুৱেশ্যন এটা কৰিবই লাগিব তাৰপিছত আমি সমষ্টিবিলাকত আৰু মানে আমি যিহেতু ক্ষমতালৈ অহাৰ কথা লক্ষ্য এটা আছে ক্ষমতালৈ আহিবলৈ আজি ৰাইজৰ মনৰ কথা আমি বুজিব লাগিব বহু আমাৰ এনেকুৱা অৰ্গেনাইজেশ্যন আছে যাৰ লগত ৰাইজৰ মানসিকভাৱে ৰাইজ আকৰ্ষিত হৈ আছে সেইবোৰ সংগঠনৰ লগত আমি একগোট হ'ব লাগিব আৰু মহাগঠবন্ধনৰ কথা আমি নিশ্চয় চিন্তা কৰিব লাগিব কংগ্ৰেছে যিহেতু আমি শাসনলৈ এটা আমাৰ লক্ষ্য আছে আৰু যিয়ে নহওক শাসনৰ কথা কওঁতে আমি কৈছোঁ যে নিৰ্বাচন যিহেতু চমু চাপি আহিছে আৰু যোৱাবাৰো দেখিছিলোঁ আপুনি পশ্চিম গুৱাহাটী সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছিলে তো এইবাৰো আপুনি পশ্চিম গুৱাহাটী সমষ্টিৰ পৰাই চিন্তা চৰ্চা চলাইছে নিশ্চয় মই এটা কথাই ক'ম আমি প্ৰতিদ্বন্দ্বিতা কৰিবলৈ চিন্তা চৰ্চা চলোৱা বুলি ক'লে অলপ সঠিক নহ'ব কথাটো এনেকৈ ক'লে ভাল হয় যে 2016ৰ নিৰ্বাচনত যিহেতু মই প্ৰতিদ্বন্দ্বিতা কৰিছিলোঁ তাৰপিছত মোৰ এইটো নৈতিক কৰ্তব্য
যে মই কংগ্রেস যেটো কংগ্রেসৰ দলৰ পৰা মই প্ৰতিনিধিত্ব কৰিছিলোঁ বা কংগ্রেস দলক কিমান সবল কৰিব পাৰো ঠিক এটো মোৰ দায়িত্ব ঠিক মই সেই দায়িত্বটোক লৈ পেলাই আগবাঢ়ি আছো আৰু সেই দায়িত্ব হিচাপে মই এই চাৰে চাৰি বছৰৰ এদিনো 2016 মে'ত যেতিয়া ৰিজাল্ট দিলে আৰু মই পৰাজিত হ'লোঁ বিফল হ'লোঁ কিন্তু সেই 19 তাৰিখৰ পৰা 31 মে'লৈকেহে মই ঠিক অলপ দূৰত থাকিলোঁ বুজি পাইছোঁ 1 জুনৰ পৰা 2016 ঠিক মই আকৌ একে উদ্যমৰে ঠিক কংগ্ৰেছৰ দলটোক সক্ৰিয় কৰিবলৈ বা কংগ্ৰেছৰ সংগঠনক সবল কৰিবলৈ মই চেষ্টা চলাই আহিছোঁ ঠিক আৰু সেই চেষ্টাত আমি বহুতখিনি সফল হৈছোঁ ঠিক ৰাইজে বুজিব চেষ্টা কৰিছে আৰু আপুনি এটা প্ৰশ্ন সুধিলে যে 16ৰ পৰা 21লৈকে কি মই নিৰ্বাচন খেলো নেখেলো সেইটো আমাৰ শীৰ্ষ নেতৃত্বই ঠিৰাং কৰিব আমাৰ এটা বেলেগ ধৰণৰ চিষ্টেম আছে কংগ্ৰেছৰ যিটো তৃণমূল পৰ্যায়ৰ কৰ্মীয়েও সেই কথাটোত নিজৰ মত ৰাখিব মত বিনিময় কৰে আৰু আমাৰ ছিলেকশ্যন কমিটি থাকে আমাৰ এইটো প্ৰত্যেক ডিষ্ট্ৰিক্টত থাকিব ডিষ্ট্ৰিক্ট লেভেল ইলেকশ্যন ছিলেকশ্যন কমিটি থাকিব প্ৰত্যেক লেভেলত ছিলেকশ্যন কমিটি থাকে তাৰপিছত চেণ্ট্ৰেল ইলেকশ্যন কমিটি থাকে চি ই চি বুলি কয় শেষত সেয়াটোহে আমাক লাষ্টত আমাৰ মানে চি ই চিয়ে নিৰ্ণয় দিয়ে বুজিছোঁ কোনে টিকেটটো পাব আৰু সেইটোত বহুত শীৰ্ষ নেতৃত্ব থাকে আৰু সেইটোত মই আজি আপোনালোকৰ আগত ক'ব নোৱাৰিম যে মই প্ৰতিদ্বন্দ্বিতা কৰিম হয় মই ইচ্ছুক আৰু যিহেতু মই আগৰ পৰা লাগি আছোঁ সেইটো মোৰ নিশ্চয় এটা অধিকাৰো আছে যে মই নিজৰ আবেদনখন নিশ্চয় ৰাখিম আৰু বাকী মোৰ কংগ্ৰেছ দলে আমাৰ যি ঠিক কৰে আৰু এটা কথা মই আপোনাক নিশ্চয় ক'ব লাগিব যে মোক প্ৰতিদ্বন্দ্বিতা কৰাৰ সুযোগ পাওঁ বা নাপাওঁ সংগঠন মজবুত কৰি যাম সেয়া হৈছে মোৰ ডক্টৰ জুৰি শৰ্মা বৰদলৈ হিচাপে ব্যক্তিগত মোৰ এটা প্ৰতিশ্ৰুতি যে মই কংগ্ৰেছৰ মোৰ শেষ মুহূৰ্তলৈকে যিমান পাৰোঁ বলবিষ্ট কৰিবলৈ মই চেষ্টা চলাই যাম নিৰ্বাচন বুলিয়েই নহয় অ'কে শেহতীয়া যিখন কা আন্দোলন বুলি যদি কওঁ কা আন্দোলনে আমাৰ ভালেকেইটা আমাৰ দল সৃষ্টি কৰিলে বুলি কৈছোঁ ৰাইজৰ দলে হওক অসম জাতীয় পৰিষদে হওক অতনু অজিত বেহা ডাঙৰীয়াৰ দলটোৱে হওক বহুতকেইটা দলৰ বহুতকেইটা দলৰ সৃষ্টি কৰিলে তো সেই যেতিয়া দল বহুতকেইটা সৃষ্টি হ'ল সেই দলকেইটাই আপোনালোকৰ ভোট শ্বেয়াৰ কমাব নে বিজেপিক ডেণ্ট কৰিব পাৰে মানে আপোনালোকৰ অংকটো ভালে পাইছোঁ হয়তো মই সঠিক মানুহজন গৰাকী নহ'ম যদি আজি অংকটো আপোনাক কৰি দেখুৱাব পাৰিব এইটো বহুত ডাঙৰ এটা ইকুৱেশ্যন আৰু এইটো সমষ্টি ভিত্তিত বেলেগ বেলেগ হ'ব বেলেগ বেলেগ হ'ব চব একেবাৰে একে অসমৰ ইগল আই ভিউত যদি ক'ব যাওঁ সেইটো মই আজি শুদ্ধ নহ'ম বুজি পাইছোঁ এইকেইটা বেলেগ বেলেগ অঞ্চলত বেলেগ বেলেগ ধৰণৰ সমীকৰণ হ'ব কিন্তু আজি এটা কথা ক'ব লাগিব যে কা আন্দোলনে ক'ৰবাত নহয় ক'ৰবাত মানুহৰ মনত আৰু ৰাজনীতিটো আমাৰ অসমৰ ৰাজনীতিত মানুহৰ মানে ৰাইজৰ এটা কনচিয়াছনেছ ঠিক বঢ়াই দিলে এৱেৰনেছটো বঢ়াই দিলে ঠিক এই আমাৰ বাৰে বাৰে চবে কয় জাতি ধংসী কা আইন জাতি ধংসী কা আইনৰ কিন্তু বিৰোধিতা কৰোঁতে কোনো ৰাজনৈতিক দল হিচাপে এজন দুজনকে অহা নাছিলে স্বতঃস্ফূৰ্তভাৱে প্ৰথম কিন্তু ওলাই আহিছিলে ছাত্ৰ সমাজ বুলি ক'লে আপোনালোকে কিন্তু ভুল নুবুজিব এইটো আছো নাছিলে বুজি পাইছোঁ ছাত্ৰ সমাজ বুলি ক'লে বিভিন্ন ছাত্ৰ কটন কলেজ মানে কটন ইউনিভাৰ্চিটিৰ পৰা লৈ গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা তেওঁলোকে প্ৰথম আন্দোলনটো আৰম্ভ কৰিছিল কাৰো বেনাৰত নহয় তাৰপিছত সেই আন্দোলনটোক ৰাজনৈতিক দিশলৈ বহুত আঁচুৱে নিবলৈ চেষ্টা কৰিছে বা বহুত দলে তেনেকৈ চেষ্টা কৰিছে কিন্তু কেপ যেতিয়া আছিলে কা নাথাকোঁতে মই আজি এইটো কথা ক'বলৈ বাধ্য হৈছোঁ যেতিয়া কেপ গৃহীত হ'ব বুলি কথা ওলাইছিল কংগ্ৰেছে কিন্তু বিৰোধিতা কৰিছিল এজন এটা আমাৰ ৰাষ্ট্ৰীয় দল হিচাপে ৰাহুল গান্ধী ডাঙৰীয়া আমাৰ তেতিয়া সভাপতি আছিলে আমাৰ দলৰ তেখেতক বহু শীৰ্ষ আঁচুৰ নেতৃত্বই আমাৰ শীৰ্ষ নেতৃত্বৰ লগত গৈ ৰাহুল গান্ধীক গোটেইখিনি কথা বুজাই দিছিলে আৰু তেতিয়া ৰাহুল গান্ধীয়ে সেই কথাটো উত্থাপন কৰিছিলে পাৰ্লিয়ামেণ্টৰ মজিয়াত আৰু মই সেইকাৰণে ক'ম যে এই কা আন্দোলন হোৱাৰ বহু আগৰ পৰা কংগ্ৰেছে কিন্তু এই কেবৰ
কংগ্রেস দলটোই মই আজি কব লাগিব যে কংগ্রেস দলটো এটা এনেকুৱা দল যোনে জাতীয় স্বার্থত কিন্তু মাত মাতি আহিছে। আজি যদি অসম একৰ্ডৰ কথা কয়, অসম একৰ্ডটোক স্বাক্ষৰ কৰা প্ৰধানমন্ত্ৰীজনেই হৈছে প্ৰয়াত আমাৰ ভাৰত ৰত্ন ৰাজীৱ গান্ধী ডাঙৰীয়া প্ৰধানমন্ত্ৰী আছিলে তেখেত। আৰু আমাৰ এতিয়া এজিপিৰ যিখিনি নেতৃত্ববৃন্দ আছিলে এইখিনি আমাৰ যদি এজনে স্বাক্ষৰ কৰি তেখেতসকলেতো দেখ দেখকে জল জল পট পটকে প্ৰতাৰণা কৰিছে ৰাইজক। তেখেতকে স্বাক্ষৰ কৰিলে কিন্তু কৰি আজি কাক তেওঁলোকে বিৰোধিতা নকৰে, বিৰোধিতা নকৰে, আজি বিজেপিৰ লগত তেওঁলোকে একজুট হৈ পেলাই বিশ্বাসঘাতকতা কৰিছে। সেইকাৰণে মই ক'ব বিচাৰিছোঁ যে আপুনি ক'লে যে ৰাজনৈতিক দল গঠন হ'ল, কিছুমান স্বাৰ্থটো আহিছে, কিছুমান দল গঠন হৈছে নিজৰ নিজৰ ব্যক্তিগত স্বাৰ্থত, কিছুমান মানুহ হয়তো এটা প্লেটফৰ্ম পাইছে, কিছুমানৰ মই নাম নকওঁ, কিছুমান যুৱ প্ৰজন্মৰ আমাৰ নেতৃবৃন্দক মই দেখা পাইছোঁ যোনবিলাকে হয়তো এটা ৰাজনীতিত আহিবলৈ এটা প্লেটফৰ্ম পাইছে বা এটা ডিৰেকশ্যন পাইছে। সেইকাৰণে মই নকওঁ যে এই আন্দোলনটো বেয়া হ'ল বা আন্দোলনটো খুবেই দৰকাৰী আছে আৰু আন্দোলনটো শেষ হ'ব নালাগিছিল যি প্ৰকাৰে আন্দোলনটো শেষ হ'ল। কাৰণ আমি যি পাঁচজন শ্বহীদ মানে আমি হেৰুৱালোঁ আমাৰ মাজৰ পৰা, সেই শ্বহীদকেইজনৰ ত্যাগ অথলে যাব নালাগে, সেই আন্দোলন আচলতে তাতো বাতিল নোহোৱালৈকে চলাই লৈ যাব লাগিব। সেইটো কাৰণে মইতো ভাবোঁ যে যিখিনি দল এতিয়া আহিছে তেওঁলোকৰ লগত যোনটো সমীকৰণ কংগ্ৰেছৰ হ'ব লাগে বা যেনেকুৱা সমীকৰণ আপুনি ক'লে যে ক'ত ভোট বেংক আমাৰ বাঢ়িব, আমাৰ ভোট ভোটাৰ কমিব, সেই অংকবোৰ আমাৰ কৰোঁতে অকণমান সময় লাগিব। সেই অংক চলি আছে আৰু সমষ্টি ভিত্তিত সেই অংকটো বেলেগ বেলেগ হ'ব। ঠিকেই, অসমৰ ৰাজনৈতিক ইতিহাস যদি আমি চাবলৈ যাওঁ তেতিয়াহ'লে আমি দেখিম যে উজনিত যিটো দলে নিজৰ প্ৰভাৱ বিস্তাৰ কৰে তেওঁ আহি পেলাই দিছপুৰ দখল কৰে, সেইটো গোটেই ৰাজনৈতিক ইতিহাসে কৈছে। যিটো দলে মানে উজনিত মানে নিজৰ হেৰি দখল কৰে তো তেওঁ দিছপুৰ দখল কৰে, সিটৰ নাম্বাৰ বেছি হয়, সেইটো দেখিছে। তো গতিকে অহাবাৰী নিৰ্বাচনত কংগ্ৰেছে উজনি অসমত তেওঁলোকৰ যিটো হেৰিটো কমি গৈছিলে সেইটো আকৌ পুনৰ বহাল কৰিবৰ কাৰণে কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব বাইদেউ? আমাৰ আপোনালোকে যেতিয়া কা আন্দোলন হোৱা সময়খিনিতে যদি চাবলৈ যায় এনেকুৱা সঁহাৰি পাম বুলি আমি ভবা নাছিলোঁ যোনটো সঁহাৰি পাইছোঁ আন্দোলনৰ কথা কৈছোঁ। বা আন্দোলনত যেতিয়া আমাৰ সভাপতি ৰিপুণ বৰা ডাঙৰীয়াই পদযাত্ৰা কৰিছিল একেবাৰে ধেমাজিৰ পৰা আৰম্ভ কৰি শদিয়াৰ পৰা আৰম্ভ কৰি সঁচাকৈ ক'ব গ'লে সেই পদযাত্ৰাত যেনেকুৱা সঁহাৰি ৰাইজে দিছিল তেতিয়া আমি ৰাইজৰ মনৰ ইয়াতো মানে মনৰ কথা বুজিব পাইছিলোঁ যে কংগ্ৰেছৰ লগত তেখেতসকল আছে, কংগ্ৰেছৰ দলৰ লগত তেখেতসকল আছে। আজি আমি যিয়েই নহওক কিয় উজনি অসমত আমাৰ ভোট বাঢ়িব বুলি আমি খুবেই বিশ্বাসী আৰু আমাৰ নামনি অসমতো আমাৰ ভোট পাৰ্চেণ্টেজ বাঢ়িছে আৰু ভোটৰ আমাৰ মানে ছিটৰ সংখ্যাও বাঢ়িব। আমি এতিয়া যদি আপোনাক মই ক'বলৈ যাওঁ আমাৰ চৰকাৰ গঠন কৰাটো খুবেই মানে ইজি হৈ থকা বুলি আমি ভাবোঁ। চৰকাৰ গঠন কৰিবলৈ হয় ইজি বুলি ক'লে এইটো নুবুজোঁ যে কমপ্লিচেণ্ট হ'ব লাগে, আমি খুব কষ্ট কৰি আছোঁ আৰু কষ্ট কৰি থাকিম, কিন্তু আমি অহাবাৰ 2021ত নিশ্চয় চৰকাৰ গঠন কৰিব পাৰিম। অ'কে, মই শেষ প্ৰশ্নটো সুধিম বাইদেউ, সময় হৈ আহিছে। কংগ্ৰেছৰ মিছন 80 কিমান পচিবল? মিছন 80 আমি নিশ্চয় আমাৰ যিটো মিছন আছিলে ফকাচ হৈ আছিলে সেইটো 80 হৈয়ে আছে, সেইটো কমা নাই। হয় আমি টাৰ্গেট কৰিছোঁ 80, আমি 65 ছিটলৈকে আমি যাম আমি নিশ্চিত। আৰু চৰকাৰখন আমি ভালকে ধুনীয়াকে, কিন্তু হয় মই আকৌ ক'ম যে কংগ্ৰেছ বুলি ক'লে অকল কংগ্ৰেছ দল নহয় আমাৰ মহাগঠবন্ধনৰ কথা আহিব, মহাগঠবন্ধনৰ লগত আমি নিশ্চয় চৰকাৰ গঠন কৰিম। তাতে আমাক ৰাইজে মানে ৰাইজৰ যিবিলাক দল আছে যোনবিলাক সংগঠন আছে তেখেতসকলৰ আমাক সঁহাৰি লাগিব, সেই সঁহাৰিটো নিশ্চয় বিচাৰিম আৰু খুবেই আশাবাদী 2021ত আকৌ পৰিৱৰ্তন হ'ব। ঠিক আছে, আৰু এইটো ভাল দিশত পৰিব। ঠিক আছে, ধন্যবাদ বাইদেউ ইমান সময় আমাক দিয়াৰ বাবে। নমস্কাৰ প্ৰিয় দৰ্শক, ইমান পৰে আমি ডক্টৰ জুৰি শৰ্মা বৰদলৈ বাইদেউৰ লগত কথা পাতিলোঁ আৰু চাই থাকিব হেডলাইন 8।